সেৱাত ব্যস্ত হৈ থকা ওম শান্তি আজিৰ মৌৰলী ওঠৰ তাৰিখ এক মাহ দুহেজাৰ চৌব্বিছ অব্যক্ত বাপদাদাৰ অব্যক্ত মুৰলী পিতাৰ স্মৃতি দিৱসৰ দিনা পুৱা ক্লাছত পঢ়িবলগীয়া মিঠা উচ্চ সংস্কৰণ বৰদান আপুনিও পিতা ব্ৰহ্মাৰ দৰে আদৰ্শ হওক আৰু সেৱাত ব্যস্ত হৈ থকাৰ সময়তে সিদ্ধতাৰ ঘনিষ্ঠতাৰ অনুভৱ কৰক ব্ৰহ্মা বাবা সেৱাত ব্যস্ত আছিল কিন্তু তেওঁ বাতৰি শুনি নিসংগত থাকিছিল এঘণ্টাৰ বাতৰি হাৰমৰ্ম তেওঁ পাঁচ মিনিটতে বুজিব তেওঁ ল'ৰা ছোৱালীবোৰকো সুখী কৰি তুলিব আৰু তাৰপাছত নিজৰ আত্মনিৰীক্ষণ আৰু নিহংগতাৰ পৰ্যায়ৰ অভিজ্ঞতা দিব পিতৃকো একেদৰে অনুসৰণ কৰিব পিতা ব্ৰহ্মাই কেতিয়াও কোৱা নাছিল যে তেওঁ বেছি ব্যস্ত কাৰণ তেওঁ আছিল ল'ৰা ছোৱালীৰ বাবে আদৰ্শ একে সময় অনুযায়ী এতিয়া এই প্ৰথাৰ প্ৰয়োজন হৈছে যেতিয়া আপোনাৰ হৃদয়ত এই বিষয়ে প্ৰেম থাকিব তেতিয়া আপুনি সময় বিচাৰি পাব আৰু আন বহুতৰ বাবে আদৰ্শ হৈ পৰিব শ্লোগান প্ৰতিটো কৰ্মত কৰ্ম আৰু যুগৰ অভিজ্ঞতা লাভ কৰাটোৱে হৈছে কৰ্মযুগ ওম শান্তি